দাকিনী পাহাৰস্থিত ভীমাশংকৰ মন্দিৰক দিয়া হ'ব নতুন ৰূপ। এই কথা সদৰি কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ইতিমধ্যে তেখেতে সামাজিক মাধ্যমক এটা ভিডিঅ' আপলোড কৰিছে আৰু ভিডিঅ'টোত উল্লেখ কৰা হৈছে 46 কোটি টকা ব্যয় কৰা হ'ব এই দ্বাদশ যি জ্যোতিৰ্লিংগ আছে দাকিনী পাহাৰত থকা ভীমাশংকৰ দেৱালয়। আৰু ভীমাশংকৰ দেৱালয়ৰ প্ৰতিটো কাম কাজে কৰা হ'ব সুচাৰুৰূপে আৰু তন্নতন্নকৈ। ইয়াতে নতুনকৈ সংলগ্ন কৰা হ'ব যিসমূহ তীৰ্থযাত্ৰী আহিব, তীৰ্থযাত্ৰীৰ বাবে এক্সট্ৰাকৈ বাসগৃহ থাকিব, তেখেতসকলে ইয়াতে থাকিব পাৰিব। সমান্তৰালভাৱে যিসমূহ পূজাৰী আছে পূজাৰীৰ বাবে থাকিব পৃথকে ঘৰ। আৰু দুটাকৈ ৰাস্তা, পেৰেলেল ৰাস্তা বনোৱা হ'ব, এটাৰে প্ৰৱেশ কৰিব আৰু আনটোৰে তেখেতসকলে উভতিব পাৰিব। পূৰ্বতে এটা ৰাস্তাহে আছিলে, এটা ৰাস্তাৰে যাব লাগিছিলে যাত্ৰীসকল আৰু এটা ৰাস্তাৰে উভতিব লাগিছিলে, কিন্তু এতিয়া দুটাকৈ ৰাস্তা হ'ব আৰু সমান্তৰালভাৱে 5খনকৈ গেট বনোৱা হ'ব। আৰু এই 5খন গেটেৰে যিসকল ভক্ত বা দৰ্শনাৰ্থী আহিব তেখেতসকলে প্ৰৱেশ কৰিব পাৰিব। এক প্ৰকাৰ নতুন ৰূপ দিয়া হ'ব আৰু জাকত জিলাকি কৰি তোলা হ'ব, যাৰ ফলত এতিয়া ইয়াৰে মন্দিৰ পৰিচালনা কমিটিসকল উৎফুল্লিত হৈছে আৰু তেখেতসকলৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। দাদা, মন্দিৰক লৈ নতুন পৰিকল্পনা কৰিছে, কি ক'ব এই ক্ষেত্ৰত? আমি শুনিবলৈ পাই সুখী হৈছোঁ। আমাৰ ভীমাশংকৰ মন্দিৰৰ উন্নয়নৰ কথা মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰা বুলি আমি জানিব পাৰিছোঁ। 46 কোটি টকাৰ প্ৰজেক্ট লোৱা বুলি আমি শুনিছোঁ। গতিকে আমাৰ এই অঞ্চলটোত এটা বৃহৎ উন্নতি হ'ব বুলি আমি আশা কৰিছোঁ আৰু এই মন্দিৰত যিসকল দৰ্শনাৰ্থী আহিব তেখেতসকলে নিশ্চয় আগতকৈ ভাল সুবিধা পাব বুলি আশা কৰিছোঁ আৰু এই অঞ্চলটোৰ গোটেই পৰিৱেশটো উন্নয়ন হ'ব বুলি আমি আশা ৰাখিছোঁ। গতিকে মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ মন্দিৰটোৰ তৰফৰ পৰা। দাদা, কেনে কি ভাবোঁ বুলি ভাবিছে, কেনেকুৱা লাগিছে? ভালে হ'ব বুলি ভাবিছোঁ। মন্দিৰটো উন্নতি হ'লে আমাৰ গাঁওখনৰ উন্নতি হ'ব, গাঁওখনৰ লগতে আমাৰ যিবোৰ ডেকা ল'ৰা আছে সিহঁতে অলপমান হেৰি পাব, ধৰক সেইটোৱে। সকলোৱে এতিয়া ভাল বুলি ভাল পোৱা বুলি উল্লেখ কৰিছে আৰু সমান্তৰালভাৱে পুনৰ উল্লেখ কৰিছোঁ, 5খনকৈ মূল প্ৰৱেশ পথ হ'ব। আগতে এটা গেটেৰে প্ৰৱেশ কৰিব লাগিছিলে, এতিয়া তেখেতসকলে প্ৰৱেশদ্বাৰ এটা হ'ব আৰু প্ৰস্থান অন্য এটাৰে কৰিব লাগিব। সমান্তৰালভাৱে যিটো পদুম পুখুৰী আছে তাকো অন্য মাত্ৰা দিয়া হ'ব আৰু যেতিয়া ৰাজপথেৰে ওপৰলৈকে উঠি আহিব প্ৰতিটো পথছোৱাৰ দাঁতিতে থাকিব গছ গছনি আৰু এখন পাৰ্ক থাকিব। অৰ্থাৎ 46 কোটি টকা বেহেপেক্ষে মুখ্যমন্ত্ৰীয়ে যি প্ৰস্তাৱ লৈছে বা তেখেতে ইতিমধ্যে ৰাজহুৱা কৰিছে, সেই প্ৰস্তাৱ সকলোৱে আদৰণি জনাইছে আৰু উন্নতিৰ দিশত এখোজ আগুৱাই যোৱা বুলি উল্লেখ কৰিছে।